Namaskar. Welcome to Sure Success. So dear student, today I am coming with a new video for the student of class 12. So let's start the chapter. Chapter আৰম্ভ কৰাৰ আগতে মই তোমালোকক ক'ব বিচাৰিছোঁ to imagine a situation where you come to know that particular day is your last day with your mother tongue. তোমাৰ মাতৃভাষাত তোমাৰ সেইটোৱেই হৈছে তোমাৰ জীৱনৰ শেষৰটো দিন যিটো তুমি স্কুলত পঢ়িছা, মানে ঠিক কাইলৈৰ পৰা এটা বেলেগ এটা ভাষাত তুমি তোমাৰ স্কুলৰ পাঠদান ল'ব লাগিব। গতিকে জাষ্ট ভাবা চিটুৱেশ্যনটো যে কেনেকুৱা ধৰণৰ এক পৰিৱেশ হ'ব পাৰে। ঠিক এনেকুৱা কথা বতৰাৰে তোমালোকৰ ফ্লেমিংগো কিতাপখনৰ পৰা প্ৰথম চেপ্টাৰটো মই তোমালোকৰ কাৰণে লৈ আনিছোঁ। Yes, the last lesson by Alphonse Daudet. গতিকে এই চেপ্টাৰটো লিখা হৈছিলে এণ্ড দ্য ৰাইটাৰ হি ৱাজ এ ফ্ৰেঞ্চ ৰাইটাৰ, অ'কে। তো এই চেপ্টাৰটো সেইটো সময়ত লিখা হৈছিলে যেতিয়া ফ্ৰেংকো প্ৰাছিয়ান ৱাৰ হৈছিল, দ্য 1870-71 এট ডেট টাইম, এণ্ড ৱাট হেপেণ্ড অন ডেট পাৰ্টিকুলাৰ টাইম, প্ৰাছিয়ান অ'ন ফ্ৰান্স, আৰু প্ৰাছিয়ান কনচিষ্ট হৈছিল জাৰ্মান, পোলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ এটা পাৰ্ট লৈ পেলাই প্ৰাছিয়ান কনচিষ্ট হৈছিল। আৰু যেতিয়াই প্ৰাছিয়ানে ফ্ৰান্সক জিকিছিল, ফ্ৰান্স হাৰি গৈছিলে প্ৰাছিয়ানৰ ওচৰত, তেতিয়া কি হৈছিলে, ফ্ৰান্সৰ যি ডিষ্ট্ৰিক্ট আছিলে এলচেছ আৰু লৰেইন প্ৰাছিয়ানৰ তলতীয়া হৈ গৈছিল। আৰু তলতীয়া হোৱাৰ ফলত কি হৈছিল, অৰ্ডাৰ আহিছিল যে ফ্ৰম দ্য নেক্সট ডে ফ্ৰেঞ্চ লেংগুৱেজ স্কুলবোৰত পঢ়াব পৰা নাযাব, এণ্ড ইট ৱাজ অনলি দ্য জাৰ্মান লেংগুৱেজ, যে অকল জাৰ্মান লেংগুৱেজহে তেওঁলোকৰ স্কুলবোৰত পাঠদান হ'ব। গতিকে এনেকুৱা ধৰণৰ এটা অৰ্ডাৰ পাছ হৈ আহিছিল। গতিকে এই অৰ্ডাৰটো পাছ হোৱাৰ ফলত যে কেনেকুৱা ধৰণৰ অনুভৱ হৈছে দ্য টিচাৰ্ছ এণ্ড দ্য ষ্টুডেণ্টছ আৰু বাকী যিসকল লোক আছে ফ্ৰান্সৰ, তেওঁলোকৰ মনৰ ঠিক অনুভৱ কেনেকুৱা, এই গোটেইবোৰ কথাৰে হৈছে তোমালোকৰ এইটো লেচন, দ্য লাষ্ট লেচন। গতিকে বোলা আৰম্ভ কৰোঁ। ইয়াৰ যোনজন স্পীকাৰ আছিলে তেখেত হৈ গ'ল লিটিল ফ্ৰেঞ্চ, ফ্ৰেঞ্চ হয় তেওঁৰ নাম। গতিকে অন ডেট পাৰ্টিকুলাৰ ডে হি ৱাজ লেট ফৰ স্কুল, আৰু লেট হোৱাৰ লগতে বহুত মনত অলপ ভয় আছিল, সংশয় অলপ লৈ পেলাই স্কুললৈ গৈছিল। কিহৰ কাৰণে, তেওঁলোকৰ যোনজন শিক্ষক আছিলে এম হেমেল, তেওঁ পাৰ্টিচিপেণ্টছৰ ওপৰত কিছুমান কুৱেশ্যন সুধিব, সেইবাবে মনত খুব ভয় লৈ পেলাই, মানে কুৱেশ্যন আনচাৰ কৰিব পাৰিম নে নোৱাৰিম এনেকুৱা ধৰণৰ ভয় কিছুমান লৈ পেলাই স্কুললৈ বুলি গৈছিল। যেতিয়া স্কুললৈ গৈ আছিল তেতিয়া বহুত ধৰণৰ কিবা কিবি চিন্তা ফ্ৰেঞ্চৰ মনলৈ আহিছে, মানে যেতিয়া যাওঁতে দেখিছে যে বাৰ্ডছবোৰে খেলি আছে, তাৰপিছত যোনটো চ মিল আছিলে, চ মিল মিনছ কাঠফলা যোনটো মিল আছিলে, তাৰ ঠিক পিছফালৰ ফিল্ডখনতে প্ৰাছিয়ান ছলজাৰ্ছবোৰে ড্ৰিল কৰি আছিলে, এই গোটেইবোৰ দেখি শুনি পেলাই এনেকুৱা হৈছিলে ফ্ৰেঞ্চৰ মনত যে মোৰটোতো পাৰ্টিচিপেণ্টছৰ ৰুলছ পঢ়াতকৈ এইবোৰ বস্তু চাইহে মোৰ বেছি ভাল লাগে, গতিকে মোৰ স্কুললৈ যাবলৈ মন নাই, মোৰ এই পাৰ্টিচিপেণ্টছৰ ৰুলছ পঢ়িবলৈ কিবা কিবি এইবোৰ পঢ়ি থাকিবলৈ একেবাৰে মন নাইকিয়া। কিন্তু তথাপিতো সি কৈছে যে নাই, মই এইবোৰ নিজকে সংযত কৰি মই স্কুললৈ যাবই লাগিব, সেইবুলি ভাবি পেলাই স্কুলৰ মুখে গৈ আছে। যেতিয়া গৈ আছে এটা স্কুল পোৱাৰ আগতে টাউন হল পায়, আৰু টাউন হলত এখন বুলেটিন বোৰ্ড আছে। বুলেটিন বোৰ্ড মিনছ এ নটিছ বোৰ্ড, য'ত মানে তেওঁলোকৰ বহুত প্ৰয়োজনীয় খবৰবোৰ তাতে হেং কৰি দিয়া হয়। চ' যেতিয়া মানে গৈ আছে ফ্ৰেঞ্চ, তেতিয়া দেখিছে যে এ ক্ৰাউড ইন ফ্ৰণ্ট অফ দ্য বুলেটিন বোৰ্ড, বহুত মানুহ জুম খাই আছে। ভাবিছে ফ্ৰেঞ্চে যে কি কেনেকুৱা ধৰণৰ কি কথা হ'ব পাৰে, কাৰণ সেইখনেই হৈছে একমাত্ৰ বোৰ্ড য'ত লাষ্ট টু ইয়াৰ্ছত তেওঁলোকৰ যিমানবোৰ বেয়া খবৰ আহিছে সেই বুলেটিন বোৰ্ডৰ পৰাই আহিছে। মানে যিমানবোৰ খবৰ থাকে, কিবা যুদ্ধত হাৰি গ'ল,
ক'ৰবাৰ পৰা কিবা অৰ্ডাৰ আহিছে, এই গোটেইবোৰ কথা তাতে হেং কৰি দিয়ে। গতিকে যেতিয়া গৈ আছে তেতিয়া মনত ভাবিছে যে এইবাৰ বা কেনেকুৱা ধৰণৰ কি বেয়া খবৰ আহিছে আমাৰ বাবে বুলি ভাবি পেলাই স্কুলৰ মুখে গৈ আছে ফ্ৰেণ্ড। তাতে আকৌ বুলেটিন বোৰ্ডখন চাই আছিলে এগৰাকী ব্লেক স্মিথে চাই আছিলে, নেইমলি ৱেটষ্টাৰ। তো যেতিয়া ৱেটষ্টাৰে দেখিছে যে ফ্ৰেণ্ডছ স্কুললৈ গৈ আছে বহুত ল'ৰা ধপৰাকৈ, তেতিয়া ব্লেক স্মিথজনে ফ্ৰেণ্ডছক কৈছে যে তুমি ইমান উৎপাতকৈ যাব নালাগে, ইউ হেভ প্লেণ্টি অফ টাইম টু ৰিচ ইয়'ৰ স্কুল, স্কুল পাবলৈ বহুত সময় আছে। তেতিয়া ফ্ৰেণ্ডছে ভাবিছে যে মোৰ অলৰেডি লেট হৈছে, আৰু ব্লেক স্মিথজনে এনেকৈ কৈছে ইট মিনছ হি ৱাজ মেকিং ফান অন ইট, মোক লৈ পেলাই মানে তেখেতে অকণমান হাঁহিয়াতৰ পাত্ৰ হোৱা দিহে হৈছোঁ, মানে মই অলৰেডি দেৰি হৈছে আৰু তেখেতে কৈ আছে যে তুমি বেছি উৎপাতকৈ যাব নালাগে। গতিকে সেই কথাটোক ইগনোৰ কৰি পেলাই ফ্ৰেণ্ডছ আগবাঢ়িছে স্কুললৈ। যেতিয়া স্কুলখনৰ ওচৰ গৈ পেলাই পাইছেগৈ, দেখিছে যে স্কুলৰ এক অন্য ধৰণৰ এক পৰিৱেশ আজি স্কুলত। ইট মিনছ ইট ৱাজ টোটেলি কাম এণ্ড কোৱাইট। স্কুল এখন যেতিয়া হৈ থাকে অফকোৰ্চ তাত বহুত শব্দ, বহুত হুলস্থুলীয়া এক পৰিৱেশ হৈ থাকে। কোনোবা এটা ক্লাছত যদি কোনোবাই কোনোবা পয়েমে থাকে, ৰাইমিং স্কুলত গাই আছে, কোৰাচ টাইপ গাই আছে, বেলেগ এটা ক্লাছত আকৌ ডেস্ক বেঞ্চবোৰৰ টনা চপোৱা এনেকুৱা কিবা কিবি শব্দ, আকৌ টিচাৰৰ ডাঙৰ ডাঙৰ বেটেৰে ডেস্কবোৰত মৰাৰ শব্দ, এনেকুৱা এইবোৰ হৈ গৈছে মানে কি স্কুলৰ এইবোৰ শব্দ যিবোৰ মানে খুব চিনাকি আমাৰ সকলোৰে। গতিকে ফ্ৰেণ্ডছৰ স্কুলখনো তাতোকৈ কোনো ধৰণৰ ব্যতিক্ৰম নাছিলে, এনেকুৱা ধৰণৰ হাই হুলস্থুল ঠিক এনেকুৱা পৰিৱেশে ফ্ৰেণ্ডছৰ স্কুলতো। কিন্তু সেইদিনাখন যেতিয়া গৈছে, সি দেখিছে যে চাৰিওফালৰ পৰিৱেশটো খুবেই বেলেগ, কোনেও কাৰো লগত কথা পতা নাই, টোটেলি কোৱাইট এণ্ড কাম, চিমছ এজ ইট ৱাজ এ ছানডে, যেন এটা দেওবাৰৰহে দিন, তেনেকুৱা ধৰণৰ এক অনুভৱ। যেতিয়া সোমাই পেলাই গৈছে তেতিয়া খিৰিকীৰে চাইছে যে তাৰ ফ্ৰেণ্ডছবোৰক চাইছে, তেতিয়া ফ্ৰেণ্ডছে দেখিছে যে তাৰ বন্ধুবোৰ বহি আছে, খুব মনে মনে বহি আছে, কোনেও কাৰো লগত কথা পতা নাই, সকলো নিজৰ নিজৰ জেগাত বহি আছে। এণ্ড দ্য টিচাৰ মিছ এম হেমেল, হি ৱাজ ৱাকিং আপ এণ্ড ডাউন, ইফাল সিফাল গৈ পেলাই টিচাৰজন খোজকাঢ়ি আছে। আৰু গৈ পেলাই যেতিয়া অলৰেডি লেট হৈছে আমি গম পাইছোৱেই, গতিকে ক্লাছ ষ্টাৰ্ট হৈ গ'ল। গতিকে যেতিয়া গৈ পেলাই ফ্ৰেণ্ডছ ক্লাছৰ দৰজাৰ সন্মুখ পাইছেগৈ গৈ পেলাই, তেতিয়া মানে এনেকুৱা এক পৰিস্থিতি সকলোৰে চকু তাৰ ওপৰত, কাৰণ চব খুব মনে মনে বহি আছে, টিচাৰজন ঘূৰি ফুৰিছে, গতিকে সকলোৰে সন্মুখেদি হৈ পেলাই সি ক্লাছৰুমটোত সোমাব লগা হৈছে। আন দিন হ'লে কি হয়, প্ৰায়ে লেট হয় ফ্ৰেণ্ডছৰ, আৰু দেৰি হ'লে সি কি কৰে, হুলস্থুলৰ সুযোগ লৈ মনে মনে সোমাই যায় ক্লাছৰুমত, কোনেও গমেই নাপায়। কিন্তু সেইদিনাখন এনেকুৱা হৈছে যে সকলোৰে সন্মুখত সি সোমাই যাব লগা হৈছে, গতিকে তাৰ ভয়টো লাগিছেই গালি দিব বুলি, আৰু লগতে খুব লাজ পাইছে, খুব লাজ লাগিছে সকলোৰে বন্ধুৰ সন্মুখত এনেকৈ মনে মনে সোমাই যাবলগীয়া হোৱাত। কিন্তু ছাৰপ্ৰাইজিকেলি দ্য টিচাৰ হি ৱাজ নট স্কল্ডিং ফ্ৰেণ্ড, একো গালিয়ে দিয়া নাছিলে, ইনষ্টেড অফ স্কল্ডিং কৈ আছে যে তুমি দেৰি কৰিছা, ইটছ অ'কে, একো নাই কিয়া ফ্ৰেণ্ডছ, দেৰি হৈছে, আহা আহি পেলাই তোমাৰ ছিটত বহা। গতিকে গৈ পেলাই ফ্ৰেণ্ডছ নিজৰ ছিটত বহিলে, ছিটত বহি পেলাই চাইছে যে আজি যোনটো গেট আপ টিচাৰজনৰ সেইটো অকণমান বেলেগ দেখোন, তেওঁ বেলেগ ধৰণৰ ড্ৰেছ আপ কৰি আহিছে, এটা গ্ৰীণ কালাৰৰ কোট পিন্ধিছে, ধুনীয়া শ্বাৰ্ট এটা পিন্ধিছে, কেপ লগাইছে, মানে অলপ বেলেগ ধৰণৰ ড্ৰেছ, যিটো ড্ৰেছ তেওঁ কেতিয়া পিন্ধে, প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন হওক আৰু নহ'লে যদি ইনস্পেকশ্যন হয়, স্কুল ইনস্পেকশ্যন হয়, অকল সেইটো টাইমতহে পিন্ধে। কিন্তু আজি হঠাতে সেই কাপোৰযোৰ পিন্ধি আহিছে। আকৌ যেতিয়া ফ্ৰেণ্ডছে পিছফালে চাইছে, দেখিছে যে যোনবোৰ বেঞ্চ এম্পটি পৰি থাকে, খালী পৰি থাকে সদায়, সেইবোৰ আজি টাউনৰ অলপ ডাঙৰ বয়সীয়া মানুহবোৰ আহি পেলাই, দ্য ফৰ্মাৰ মেয়ৰ অফ দ্য টাউন বা পোষ্ট মাষ্টাৰ, এওঁলোক আহি পেলাই বহি আছে সি। গতিকে গোটেই ছিটুৱেশ্যনটো ফ্ৰেণ্ডছৰ কাৰণে বহুত মানে আশ্চৰ্যজনক হৈছে। ওপৰচেতো বহুত শান্তশিষ্ট হৈ আছে আৰু লগতে এওঁলোক আহি পেলাই বহি আছে, সকলো মনে মনে বহি আছে, এই গোটেই কথাবোৰ মানে চাই পেলাই ফ্ৰেণ্ডছৰ লাগিছে হৈ আছে কি, মানে কিয় এনেকুৱা ধৰণৰ এক পৰিৱেশ হৈ আছে। এই গোটেইবোৰ এনেকৈ ভাবি চিন্তি আছে, হঠাতে ভাবি চিন্তি থাকোঁতেই দেখিছে যে টিচাৰ এম হেমেল, হি ৱাজ এড্ৰেছিং দ্য হোল ক্লাছ, গোটেই ক্লাছটোক এড্ৰেছ কৰিছে, আৰু এড্ৰেছ কৰি পেলাই কৈছে, মাই চিলড্ৰেন, দিছ ইজ মাই লাষ্ট ক্লাছ, মোৰ এইটোৱেই হৈ গ'ল শেষ ক্লাছ,
সেইবুলি তেওঁ গোটেই ক্লাছটোকে গোটেই ষ্টুডেণ্টখিনিকে এড্ৰেছ কৰি পেলাই কৈছে আৰু কৈছে যে যিহেতু আমাৰ এটা অৰ্ডাৰ আহিছে ডেট ফ্ৰম টুমৰ' উই হেভ টু লাৰ্ণ আনাডাৰ লেংগুৱেজ এণ্ড আনাডাৰ টিচাৰ ইজ গয়িং টু কাম টু টিচ ইউ চ' দিছ ইজ মাই লাষ্ট লেচন অন ফ্ৰেঞ্চ ফ্ৰেঞ্চত মোৰ এইটোৱে হৈ গ'ল লাষ্ট লেচন গতিকে কাইলৈৰ পৰা বেলেগ এজন আহিব বেলেগ এজনে তোমালোকক বেলেগ এটা ভাষা পঢ়াব যেতিয়াই এই কথাটো ফ্ৰেঞ্চে শুনিলে তেতিয়াই সি এনেকুৱা হৈ গ'ল যেন ব্ৰজপাত কৰা মানুহৰ নিচিনা তাৰ এক অৱস্থা মানে মই কি শুনি আছো কি কৈ আছে আমাৰ শিক্ষকে ঠিক তেনেকুৱা এক অনুভৱ কাৰণ সি জাষ্ট আৰম্ভ কৰিছেহে তাৰ ভাষাটো শিকিবলৈ সি ভালকৈ লিখিবও নাজানে এটা দুটা কিবা কিবি লিখিব জানে আৰু শিকিবলৈ জাষ্ট আৰম্ভ কৰিছেহে শিকিবলৈ আৰম্ভ কৰোঁতে তাৰ ভাষাটো শেষ হ'বৰে হ'ল গতিকে এই গোটেই কথাটো তাৰ কাৰণে খুব মানে আশ্চৰ্যজনক লাগিছে সি মানি ল'ব পৰা নাইকিয়া কথাটো সি ভাবিছে যে মই একোৱেই দেখোন নাজানো এটা দুটা কথা জানো আৰু মই শিকিমহে মোৰ ভাষাটো আৰু বহুত চৰি ফিল কৰিছে যে ইমান দিনে আই ৱাজ জাষ্ট ৱেষ্টিং মাই টাইম মই বাছ মই মোৰ সময় নষ্ট কৰি আছিলোঁ মোক ইমান পঢ়িবলৈ কৈ আছিলে টিচাৰজনে আমাক সকলোকে কিন্তু আমি পঢ়া শুনাত গুৰুত্ব দিয়া নাছিলোঁ উই ৱেৰ ৱেষ্টিং টাইম আৰু আজি এনেকুৱা এটা সময় আহি গ'ল যে আজি এই অলপ সময় আছে আমাৰ হাতত আৰু আমাৰ ভাষাটো শিকিবৰ বাবে আৰু তাৰপিছত কাইলৈৰ পৰা আমি বেলেগ এটা ভাষা শিকিব লাগিব মানি ল'ব পৰা নাই ফ্ৰেঞ্চে এই কথাটো সি কৈছে যে মইতো মোৰ সময়বোৰ নষ্ট কৰি আছিলোঁ চৰাই চিৰিকটিৰ লগত খেলি ধূলি কালেক্টিং বাৰ্ডছ এগছ কোনোবা নদীৰ পাৰত গৈ পেলাই বহি থাকোঁ এনেকুৱাবোৰ কৰি থাকোঁতেই মোৰ সময় গ'ল মই মোৰ ভাষা শিকাই নহ'ল আৰু মোৰ ভাষাৰ আজি লাষ্ট দিন কেনেকৈ হ'ব পাৰে এইটো কথা গতিকে আৰু মনলৈ আহিছে যে গ্ৰামাৰ হিষ্ট্ৰী এই কিতাপবোৰ যোনবোৰ কিতাপ সি খুবেই বেয়া পায় মানে তাৰ ক'বলৈ গ'লে এটা তাক আমনি দি থকা এটা বস্তু এই পঢ়া শুনাৰ বস্তুবোৰ তাক মানে তাৰ খুব আমনি লাগে সেই বস্তুবোৰ হঠাতে তাৰ এনেকুৱা লাগিছে এইবোৰতো মোৰ পুৰণা বন্ধু হয় মই কেনেকৈ এইবোৰ নোহোৱাকৈ থাকিব পাৰোঁ মই জাষ্ট মানে হঠাতে সি এটা নিজৰ ভাষাৰ প্ৰতি এটা প্ৰেম এটা ভালপোৱা হঠাতে সি অনুভৱ কৰিছে ডেভেলপ কৰিছে যেতিয়াই গম পাইছে যে মোৰ নিজৰ ভাষাটো নোহোৱা হৈ যাব ঠিক সেই মুহূৰ্ততেই তাৰ মনলৈ এনেকুৱা আহিছে মই শিকিবলৈ লৈছোঁহে কেনেকৈ নোহোৱা হৈ যাব পাৰে এই ভাষাটো এই কিতাপবোৰ এই গ্ৰামাৰ কিতাপখন ইয়াতো মোৰ বন্ধু হয় কেনেকৈ নোহোৱা হৈ যাব পাৰে আৰু এই শিক্ষকজনৰ যিটো মানে অকণমান গালি পৰা নেচাৰ বা ষ্ট্ৰিক্ট হয় তেওঁ বাট যে সেই ভয় লগা যিডাল এচাৰি তেওঁ লৈ ফুৰে এই সকলোবোৰ কথা পাহৰি গৈছে ফ্ৰেঞ্চে তেওঁৰ মনত মাত্ৰ আহি আছে যে এই শিক্ষকজন যোনে মোক পঢ়াইছিল তেওঁ আমাৰ ওচৰৰ পৰা নোহোৱা হৈ যাব কাইলৈৰ পৰা বেলেগ এজন আহিব বেলেগে বেলেগ পাঠ পঢ়াব এয়া কেনেকৈ হ'ব পাৰে মানি ল'ব পৰা নাই এক বুজাব নোৱাৰা এক অনুভৱ মানে সি তাৰ ভিতৰত হৈছে যে বুজাব নোৱাৰা এক তাৰ দুখ লগা এক পৰিস্থিতিৰ সন্মুখীন হৈছে সি আৰু লাহে লাহে সি তেতিয়াহে বুজিছে যে কিহৰ কাৰণে সেই টিচাৰজনে আজি সেই পাৰ্টিকুলাৰ ড্ৰেছটোৱে পিন্ধি আহিছে আৰু সেই বেক বেঞ্চবোৰ যোনবোৰ অলৱেজ এম্পটি থাকে কিহৰ কাৰণে আহি পেলাই মানুহবোৰ বহি আছে সি আজি অনুভৱ হৈছে আৰু ঠিক সেই মুহূৰ্ততে যেতিয়া সি আৰু সেই সকল মানুহ আহি পেলাই কিহৰ কাৰণে আজি তাত বহি আছে সি টু শ্ব' দেয়াৰ ৰেচপেক্ট টু দ্য টিচাৰ সেই শিক্ষকজনৰ 40 ইয়াৰ্ছৰ এটা লং কেৰিয়াৰ এই 40 বছৰ এখন স্কুলত থাকি তেওঁ শিক্ষা দান কৰি আহিছে আৰু আজি হঠাতে এৰাতিৰ সিদ্ধান্তত তেখেত গুচি যাব লাগিব এই তেখেতৰ প্ৰতি থকা শ্ৰদ্ধা দেখুৱাবৰ কাৰণেই আজি সেই সকলোবোৰ আহি পেলাই ইয়াত বহি আছে সি গতিকে যেতিয়াই গোটেইবোৰ কথা ভাবি আছে ফ্ৰেঞ্চে তেতিয়া হঠাতে সি অনুভৱ কৰিছে যে তাৰ নামটো লৈছে শিক্ষকজনে আৰু নামটো লৈ পেলাই তাক কৈছে যে পাৰ্টিচিপেণ্টছৰ যিখিনি কথা সুধিব লগা আছিলে তাৰ কুৱেশ্যন আনচাৰ সুধিছে সি বহুত ভয়ে ভয়ে থিয় হৈছে আনচাৰ কৰিবলৈ কাৰণ সি একোৱেই নাজানে পাৰ্টিচিপেণ্টছৰ ওপৰত পাৰ্টিচিপেণ্টছ কি হয় এটা ৰুলো গম নাপায়
গতিকে খুব ভয়ে ভয়ে থিয় হৈছে, কাৰণ গম পাইছে যে টিচাৰজনে তেখেতক গালি পাৰিব, এতিয়া ফ্ৰেণ্ডজক গালি পাৰিব, কাৰণ ইন দ্য নেক্সট ডে হি ৱাজ গয়িং টু লিভ, গুচি যাব, আৰু তাৰ আগতে ইমান দিনে শিকালে, তাৰ পিছতো একো এটা নাজানে, গতিকে আজি যে ফ্ৰেণ্ডজে গালি খাব সেইটো নিৰ্ঘাত। গতিকে খুব ভয়ে ভয়ে থিয় হৈছে, কিন্তু ছাৰপ্ৰাইজিংলি কি হ'ল, যেতিয়া সি এটাও আনচাৰ কৰিব পৰা নাই, একো উত্তৰ দিব পৰা নাই, তেতিয়া কি হ'ল, কি হ'ল আমি গম পাম নেক্সট ভিডিঅ' যেতিয়া লৈ আহিম, তেতিয়া আমি ইয়াৰ পিছৰখিনি যিখিনি আছে গয়িং টু ডিছকাছ দেট। চ' আজিৰ এইটো ভিডিঅ'ত ইমানখিনি আছিলে।